বন্ধুসকল মই লোহিত আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। বন্ধুসকল মই আজি আপোনালোকক দেখাম আমাৰ গাঁৱত ধান খেতি কেনেদৰে কৰা হয়। তো গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো যদি চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাই দিব। বন্ধুসকল আমি আজি আহিছোঁ পথাৰলৈ, আৰু পথাৰত আহিছোঁ মানে এইফালে আপোনালোকে দেখিবলৈ পাইছে এইফালে কঠীয়া লৈ আহিছোঁ, আৰু আমাৰ এইফালে ৰুবলৈ দিয়া হৈছে আজি। তো এইফালে ট্ৰেক্টৰে হালো বাই আছে। তো আপোনালোকে চাই থাককচোন ভিডিঅ'টো, আপোনালোকক দেখুৱাম মই কেনেকৈ হাল বাইছে আৰু ৰোৱনী কিমান আহিছে, কেনেকৈ ৰুইছে। তো গতিকে ভিডিঅ'টো আৰম্ভ কৰোঁ বলক। বন্ধুসকল এইখনেই হৈছে আমাৰ সেউজীয়াৰে ভৰা কঠীয়ানি বাৰী, আৰু এই কঠীয়ানি বাৰীখন চাওকচোন, দেখিবলৈ ইমান সুন্দৰ লাগিছে। আৰু আপোনালোকে এইফালে দেখিবলৈ পাইছে এই জয়মতী বাহঁতি আমাৰ কঠীয়া তোলাত ব্যস্ত হৈ আছে, আৰু ইয়াৰ পৰা কঠীয়াখিনি তুলি নি আমি অন্য এখন পথাৰত ৰুবগৈ লাগিব। গতিকেলৈ এইফালে আমাৰ দিনদাই কঠীয়াখিনি নিবৰ কাৰণে যা যোগাৰ চলাই আছে। এয়া আমাৰ দিনদা আহিছে কঠীয়া নিবলৈ বুলি, আৰু ইয়াৰ পৰা কঠীয়াখিনি বহুত দূৰলৈ নিব লাগিব। গতিকেলৈ আমি গাড়ীত নিয়াৰ ব্যৱস্থা কৰিছোঁ, আৰু গাড়ীখন ইয়াৰ পথাৰলৈ নাহে, গতিকেলৈ গাড়ীখন ফিল্ডতে ৰাখিবলগীয়া হৈছে। গতিকেলৈ দিনদাই কঢ়িয়াওঁতে বহুতখিনি কষ্ট হৈছে। পথাৰখন ইয়াৰ পৰা 4 কিলোমিটাৰমান দূৰ হোৱাৰ কাৰণে আমি গাড়ীখনত কঠীয়াখিনি নিবলগীয়া হ'ল, কাৰণ ইয়াৰ পৰা গাড়ীখন নহ'লে কঠীয়াখিনি নিবলৈ বহুত কষ্টই হ'ব। গতিকেলৈ ব'লক আমি যাত্ৰা আৰম্ভ কৰোঁ আমাৰ পথাৰখনলৈ বুলি। আমি আহি এতিয়া বৰ্তমান পথাৰ পাইছোঁহি, আৰু আপোনালোকে চাওকচোন ইয়াৰ চাৰিওফালে অকল পথাৰে দেখিব। আৰু পথাৰখন ইয়াত বহুত ডাঙৰ হয়, কাৰণ ইয়াত আমি সকলোৱে খেতি বাতি কৰোঁ। তো ইয়াত গৰু ছাগলীও মানুহে নেমেলে।
আমি ফাইনেলি আহি পাই গ'লোহি বঙালী পথাৰ আৰু এই পথাৰখনতে আমি কঠীয়া ৰুবলৈ বুলি দিছোঁ গতিকে এতিয়া গাড়ীৰ পৰা বস্তুখিনি কঠীয়াখিনি নমাই লওঁ এইফালে আমাৰ খুৰা আহিছে লগত এই খুৰাই এতিয়া কঠীয়াখিনি নমাবলৈ বুলি ৰেডি কৰিছে আৰু অলপ ধৰি মেলি দিওঁ লগতে ৰাস্তাটো বোকা হোৱাৰ কাৰণে গাড়ীখন অলপ ফিল্ডতে ৰাখি দিলোঁ কাৰণ বোকাত সোমাব লাগিলে গাড়ীখন আকৌ উলিয়াবলৈ দিগদাৰ হ'ব গতিকে ইয়াতে ৰাখি অলপ কষ্ট হ'ব হ'লেও উপায় নাই আৰু ইয়াতে ৰাখি দিছোঁ জাপিটো লগাই লওক জাপি লাগে না এইবিলাক আমি যাওঁ এতিয়া আমাৰ পথাৰলৈ পথাৰখন চাই আহোঁগৈ ৰোৱনীসকলে ৰুবলৈ বুলি দিয়া হৈছে গতিকে চাই আহোঁগৈ ব'লক এইফালে পথাৰৰ ৰাস্তাত দেখিবলৈ পাইছে আপোনালোকে পূৰা বোকা পানী হৈছে এইফালে চিপ চিপকৈ বৰষুণো দি আছে এইফালে আমাৰ খুৰা কাম কৰিছে বহুত কষ্ট হৈছে এইফালে ৰাস্তাটো দেখিবলৈ পাইছে কিমান বোকা আৰু এইফালে মানে ডাঙৰ ট্ৰেক্টৰ আহি যায় গতিকেলৈ সৰু সুৰা গাড়ী সোমাবলৈ দিগদাৰে হৈ যায় কাৰণ একবাৰ ডাঙৰ ট্ৰেক্টৰ যোৱাৰ পিছত আৰু ৰাস্তাটো পুৰা বেয়া কৰি থৈ যায় আৰু আমি আহি পাই গ'লোহি আমাৰ এতিয়া নিজৰ পথাৰ আৰু আপোনালোকে দেখিবলৈ পাইছে ট্ৰেক্টৰ দুখন চলি আছে আৰু দুইখন ট্ৰেক্টৰ মই দেখাবলৈ চেষ্টা কৰিম কোনে কোনে চলাই আছে এইফালে চাওকচোন সকলোৱে যেতিয়া একেলগে খেতিত নামি খেতি কৰি থাকে দেখিবলৈ কিমান ভাল লাগে আৰু কিবা এটা উৎসাহ জাগে খেতি কৰিবলৈ বুলি কিন্তু ৰাইজসকলে আজিকালি বেছিভাগে খেতি নকৰে এয়া হৈছে আমাৰ দীপক আৰু দীপকে পুৰা স্পীডত ট্ৰেক্টৰ চলাই আছে এইফালে দেখিবলৈ পাইছে আজি ৰুবলৈ দিব গতিকেলৈ সি বহুত স্পীডত ট্ৰেক্টৰ মাৰি আছে আৰু অকণমান আগত সেই আমাৰ জেমদাই ট্ৰেক্টৰ মাৰি আছে জেমদাৰ ট্ৰেক্টৰখন বেছি স্পীড নাযায় অলপ লাহে লাহে যায় গতিকেলৈ তেখেতে লাহে লাহে মাৰি আছে আৰু এইফালে আপোনালোকে দেখিবলৈ পাইছে আমাৰ ৰোৱনীকেইজনী নামিলেহি পথাৰত আৰু সিহঁতি ৰুবলৈ আৰম্ভ কৰিয়ে দিলে চিপ চিপকৈ বৰষুণো দি আছে বতৰটো সিমান গৰম নহয় গতিকেলৈ আজি ৰুবলৈ ভাল পাইছে আৰু বেছিকৈ ৰ'দ দিলে মানে অলপ ৰুবলৈ কষ্ট হয় আজি আমাৰ পথাৰত ৰুবলৈ বুলি ৰোৱনী আহিছে 9 জনী আৰু আজিকালি ৰোৱনী খুব কমেই পোৱা যায় যেনতেন 9 জনী ৰোৱনী আহিছে আজিকালি বেছিভাগ মানুহে মাটি ৰুবলৈ নাযায় গতিকেলৈ ৰোৱনী পাবলৈ বহুত কঠিন হৈ পৰে বন্ধুসকল মই এই ভিডিঅ'টোৰ জৰিয়তে আমাৰ গাঁৱত খেতি কেনেকৈ কৰা হয় তাকে অলপ দেখাবলৈ চেষ্টা কৰিলোঁ যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাই দিব লগতে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনালোঁ